এদিকে নগাঁও এর গুদামের এক জুবিন অনুরাগী তথা ভাস্কর নির্মাণ করলেন জুবিন গার্গের আবক্ষমূর্তি জুবিনের মৃত্যুর খবর পাওয়ার পরেই দিন রাত কাজ শুরু করে দেন তিনি এবং তিনি তৈরি করলেন প্রিয় জুবিনদার আবক্ষ মূর্তি ভাস্কর পার্থপ্রতিম বড়ুয়া এভাবেই প্রিয় শিল্পীর প্রতি ভালোবাসা জানালেন পার্থপ্রতিম জানান জুবিনের এই আবক্ষ মূর্তি জোরহাটের মানুষদের উপহার দেবেন তিনি জুবিন দাৰৰ লগত মোৰ একচুৱেলি বহুত পুৰণা এক সম্বন্ধ আছে আৰু এই মূৰ্তিভাগ প্ৰতীকীৰূপত বনাইছোঁ কাৰণ এই মূৰ্তিভাগ জুবিনদাৰ বনাবলৈ কৈ গৈছিলে যেতিয়া মোৰ কলাগুৰু ফেষ্টিভেল নগাঁৱত জুবিনদাক লগ পাইছিলে এৰা এৰাতিৰ ভিতৰতে তেওঁ মোক এটা এভাগ কলাগুৰুৰ প্ৰতিমূৰ্তি বনাবলৈ দিছিলে যেনেকেই নহওক আৰু মোক বনাই দিছিলোঁ বনোৱাৰ পৰিপ্ৰেক্ষিতত তেওঁ ভাল পাইছিলে আৰু তেওঁ মোক কৈছিলে আহ তোক গামোচা এখন পিন্ধা মই বোলো দাদা কি কথা কয় হে আনে আপোনাক গামোচা পিন্ধাই আৰু মই আপুনি মোক গামোচা পিন্ধাব নেকি নালাগে ইমান যোগ্য হোৱা নাই বোলে নহয় নহয় আহ তথাপি জোৰ জবস্তি উঠাই পেলাই মোক গামোচা পিন্ধালে তেতিয়া মই সাৱত মাৰি ধৰি মোক কৈছিলে মৰিলো তই এনেকে বনাবি মই তেতিয়া কৈছিলো দাদা কি নোহোৱা নোপোজাৰ কথা কয় সেই গুচি যাম এতিয়া বোলে নালাগে নালাগে আহ বে কথাবোৰে আজি বৰ আমনি দিছে এনেই মূৰ্তিভাগ বনাই বোলে মোৰ বেছি সময় নালাগে খুব বেছি তিনি ঘণ্টামান লাগিল হলে কিন্তু আজি দুদিন ধৰি মোৰ কৰা নাই খুব বেছি দুই মিনিট বা পাঁচ মিনিটৰ ওপৰত মই মূৰ্তিভাগত কামেই কৰিব পাৰোঁ এতিয়াও মিনিমাম ষাঠি শতাংশ কাম বাকী আছে কথাটো আজি ৰাতি কমপ্লিট কৰিম বুকুফনে খুন্দা মাৰি ধৰে কাম কৰিব আহোঁ মই আপোনালোকে দেখিছে মোৰ খোৱা কোঠাটোতে মই জুবিনদাৰ লগতে শুইছোঁ মূৰ্তিভাগৰ লগতে লগতে আছো